সাতাইশ নং রাষ্ট্রীয় ঘাইপথ এটা কিলার হাইৱে হিসাবে বিবেচিত হয়েছে প্রত্যেক দিনে সংঘটিত হয়ে আছে এটার পিছত আন এটাক পথ দুর্ঘটনা য'ত বিগত এটা সপ্তাহতে পাঁচজনকৈ যুৱক যুৱতী মৃত্যুমুখত পৰিছিলে আৰু মৃত্যুমুখত পৰাৰ পিছত এতিয়া আৰক্ষীৰ শেষ ভৰসা হৈ পৰিছে ভগৱান আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ গড়চুক আৰক্ষীৰ যান বাহন শাখাৰ ভিতৰত থকা যি মন্দিৰ চোৱা আছে শিৱ মন্দিৰ আৰু শিৱ মন্দিৰ এতিয়া পূজা অৰ্চনা কৰি আছে বিশেষকৈ ভগৱানক সন্তুষ্ট কৰিব বিচাৰিছে যাতে ৰাজপথ চোৱাত যাতে কোনো ধৰণৰ পথ দুৰ্ঘটনা নহয় আমি উল্লেখ কৰিব বিচাৰিছিলে যে আমি সবিস্তাৰে পূৰ্বে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে একেটা দিনতে কেনেধৰণে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছিলে য'ত বৰাগাঁৱৰ পৰা লখৰ অভিমুখে গৈ থকা সময়ত দুগৰাকীকৈ যুৱতী মৃত্যুমুখত পৰিছে তাৰে যদি দ্বিতীয় দিনলৈকে আহোঁ সেইদিনা এন এগৰাকী পথচাৰী মৃত্যুমুখত পৰিছে এক প্ৰকাৰ যি ধৰণে সংঘটিত হৈছে যাৰ ফলত প্ৰত্যেক দিনে মানুহ নিহত হৈ আহিছে সেইসকলৰ সদগতি কামনাৰ অৰ্থে মহানগৰীৰ গড়চুক আৰক্ষী থানাই যান বাহন শাখাই এতিয়া আয়োজন কৰিছে পূজা অৰ্চনা আৰু সতীৰ্থই দেখুৱাইছে যে ভিতৰৰ ভাগত দেৱী দুৰ্গা হওক বা দেৱী কালীমাক তেখেতসকলে স্মৰণ কৰিছে শিৱ মন্দিৰ ভাগৱত পূজা অৰ্চনা হৈছে আই চি কিশোৰ কাকতি নিজেই এই মুহূৰ্তত পূজা অৰ্চনা কৰি আছে আৰু সীৰ্থে দেখুৱাইছে যে এই কি হৈছে গড়চুক যান বাহন শাখাৰ ভাৰপ্ৰাপ্ত বিষয়া যিয়ে এতিয়া নিজে পূজা অৰ্চনাত ব্যস্ত হৈ পৰিছে যে প্ৰত্যেক দিনে যিহেতু ৰাজপথত দুৰ্ঘটনা হৈছে য'ত বহু লোকে মৃত্যুমুখত পৰিছে এইখিনিতে তেখেতসকলৰ সদগতি কামনা কৰিছে যাৰ ফলত তেখেতসকলে এনেদৰে এতিয়া পূজা অৰ্চনা কৰিছে ভগৱানে এতিয়া শেষ ভৰসা যাতে ৰাজপথত পথ দুৰ্ঘটনা নহয় বাৰম্বাৰ যি ধাৰিৱাল বুলটেকে এই গোটেই প্ৰতিষ্ঠানে নিৰ্মাণ কৰিছিলে নিৰ্মাণৰ পূৰ্বে তেখেতসকলক সকীয়নি দিয়া হৈছিলে বা তেখেতক নিৰ্দেশনা দিয়া হৈছিলে গাইডলাইন দিয়া হৈছিলে যে আপোনালোকে ষ্ট্ৰীট লাইট লগাব লাগিব ডিভাইডাৰত ধুনীয়াকৈ আটক সজাব লাগিব যাতে পৰে আৰু এই যিসকল বিষয় আছে তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম আপোনালোকে যথেষ্ট কষ্ট কৰি আছে তাৰ মাজতে আজিৰ এই পূজা অৰ্চনাখিনি কিয় কৰা গৈছে আচলতে ৰাষ্ট্ৰীয় ঘাইপথত যিটো সদায় প্ৰায় দেখা যায় দুৰ্ঘটনা হৈ থাকে আৰু যাতে ভৱিষ্যতে কোনো দুৰ্ঘটনা নহয় গতিকে সেইকাৰণে আজি আমি সকলোৱে মিলি আজি পূজা আভাগ কৰা হৈছে আমাৰ শিৱ মন্দিৰত আৰু যাতে কোনো দুৰ্ঘটনা নহয় এই ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ আজি সেইখিনিয়ে আৰু সেইকাৰণে আন এগৰাকী কনিষ্ঠ বল আছে বা গৃহৰক্ষী জোৱান আছে তেখেতসকলে দিনে ৰাতি একাকাৰ কৰি ব্যস্ত হৈ থাকে সকলোৱে ব্যস্ত হৈ থাকে বিশেষকৈ এই ৰাজপথ চোৱাত আমি যিহেতু প্ৰত্যেক দিনে বাতৰি গোট সংগ্ৰহ কৰি ফুৰোঁ তেতিয়া তেখেতসকলক প্ৰায়ে লগ পাওঁ আৰু তেখেতসকলে যথেষ্ট কষ্ট কৰে মোৰ যদি বাওফালে আন এগৰাকী আৰক্ষী আছে আৰু সৌফালে সকলোৱে চিনি পায় মায়া দাস বিশেষকৈ এটা সময়ত তেওঁ হাতৰ যাদুৰে সকলোকে চমক দিছিলে আৰু সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছিলে তেওঁৰ যাদু চাবলৈকে গড়চুক আৰক্ষীৰ পইণ্টেই হওক বা লখৰা পইণ্ট হওক বা বৰাগাঁও বা বশিষ্ঠ পইণ্টলৈকে বহুলোকে তেওঁক চাবলৈকে আহিছিলে আৰু সেই বাতৰি আমি সবিস্তাৰে প্ৰকাশ কৰি ব্যস্ত হৈছে প্ৰথমতে এনেকুৱা পূজা মানে যিকেইজন আমাৰ এক্সিডেণ্টত ঢুকাল সিহঁতৰ আত্মাবিলাকে যাতে চিৰশান্তি পায় আৰু আজিৰ পৰা যাতে এনেকুৱা এক্সিডেণ্ট নহয় সেয়ে আমি প্ৰভুৰ ওচৰত সৰল মিনতি প্ৰাৰ্থনা জনালোঁ মায়াদ ডাঙৰীয়া আছে কি ক'ব গোটেই কথা মই আৰু কি ক'ম ৰাইজৰ ওপৰত ভগৱানে জানো আনো একো এক্সিডেণ্ট নহয় এই ওচৰত আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি আছোঁ কৰিছোঁ আৰু আপুনিও বহু সময় কৰ্তব্যত নিও যায় নেকি মানে আমি ভগৱানৰ ওচৰত কামনা কৰোঁ যে যাতে এনেকুৱা দুৰ্ঘটনা যাতে নহয় তাৰ কাৰণে যাতে আমি আয়ৰক্ষী পস্তুৰ পৰা আমি ভগৱানৰ ওচৰত যাতে প্ৰাৰ্থনা কৰিছোঁ যাতে এনেকুৱা নহয় আৰু এয়া আছিলে গৃহৰক্ষী এছ আই এছ আইসকলৰ মন্তব্য তেখেতসকলে উল্লেখ কৰিছে যে অনাগত দিনত যাতে আৰু যাতে পথ দুৰ্ঘটনা নহয় ভয়ংকৰ পথ দুৰ্ঘটনা নহওক বুলি কামনা কৰিছে কোনো লোকে যাতে মৃত্যুমুখত নপৰে বা আৰু সমান্তভাৱে যিসকল লোকে ইতিমধ্যে মৃত্যুমুখত পৰিলে তেখেতসকলৰো কিন্তু আত্মাৰ সদগতি কাম কৰা পৰিলক্ষিত হৈছে সতীৰ্থ পুনৰ দৃশ্য দেখুৱাব যে এছ আই গৰাকী যিগৰাকী ইয়াৰে ভাৰপ্ৰাপ্ত বিষয়া আমি উল্লেখ কৰিছোঁ যে কিশোৰ কাকতি ডাঙৰে নিজে পূজাত বহিছে সন্ধিয়াৰ ভাগৰ পৰা পূজাত বহিছে আৰু মাজনিশা পৰ্যন্ত আজি পূজা চলিব বিশেষকৈ কালি দেৱ কালী দেৱীক সন্তুষ্ট কৰিব বা সমান ভাৱে যি ধৰণে অন্য দেৱ দেৱতা আছে তেখেতসকলক সন্তুষ্ট কৰিবলৈকে এনেধৰণৰ পদক্ষেপ লৈছে আৰু এই মুহূৰ্তত উল্লেখ কৰিছোঁ যে যিসমূহ ৰাজপথত বিশেষকৈ সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ হোৱাৰ পিছতে আকিলাৰ হাইৱে হিচাপে বিবেচিত হৈ আছিলে প্ৰত্যেক দিনে সংঘটিত হৈ আছিলে এটাৰ পিছত আন এটাকৈ ভয়ংকৰ পথ দুৰ্ঘটনা পথ দুৰ্ঘটনা ৰোধৰ বাবে যিসমূহ ষ্ট্ৰীট লাইট লগাব লাগিছিলে বা বেৰিকেডসমূহ ওখ কৰিব লাগিছিলে ডিভাইডাৰসমূহ বা ৰিফ্লেক্টিভ লাইট লগাব লাগি লাগিছিলে তাৰ বিপৰীতে এতিয়া পূজা অৰ্চনাই হৈ পৰিছে শেষ ভৰষা আমিও আশা কৰিছোঁ যে মৃতকৰ আত্মাই সদগতি পাওক আৰু অনাগত দিনত এনেধৰণৰ যাতে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত নহয়